नमस्कार मैं मरीगाँव जिला आयुक्त देवाशी शर्मा कैसी बानर सूज लिशुमान निकृष्ट मनोबृत्ति व्यवसायी इंधन गेस तथा जरूरी सामग्री दाम बढ़ाई दिया गम पा गई है सकुके अनुरोध जाना एने निकृष्ट कम जो लिप्त नन्था विरुद्धे विधिगत व्यवस्था लबले आम बाध्य हम সকলকে পুনৰবাৰ মই অনুৰোধ কৰিছো ব্যৱসায়ীসকলক বানৰ সুযোগ লৈ যাতে মৰিগাঁও জিলাত কোনো ধৰণৰ মূল্যবৃদ্ধি নহয় ধন্যবাদ নমস্কাৰ মই মৰিগাঁও জিলা আয়ুক্ত দেৱাশী শৰ্মাই কৈছিলো বানৰ সুযোগ লৈ কিছুমান নিকৃষ্ট মনোবৃত্তি ব্যৱসায়ীয়ে ইন্ধন গেছ তথা জৰুৰী সামগ্ৰীৰ দাম বঢ়াই দিয়া বুলি গম পোৱা গৈছে সকলোকে অনুৰোধ জনোৱা হৈছে এনে ধৰণৰ নিকৃষ্ট কাম যাতে তেওঁলোক লিপ্ত নহয় অন্যথা তেওঁলোকৰ বিৰুদ্ধে বিধিগত ব্যৱস্থা লবলৈ আমি বাধ্য হ'ম সকলোকে পুনৰবাৰ মই অনুৰোধ কৰিছো ব্যৱসায়ীসকলক বানৰ সুযোগ লৈ যাতে মৰিগাঁও জিলাত কোনো ধৰণৰ মূল্যবৃদ্ধি নহয় ধন্যবাদ নমস্কাৰ মই মৰিগাঁও জিলা আয়ুক্ত দেৱাশী শৰ্মাই কৈছিলো বানৰ সুযোগ লৈ কিছুমান নিকৃষ্ট মনোবৃত্তি ব্যৱসায়ীয়ে ইন্ধন গেছ তথা জৰুৰী সামগ্ৰীৰ দাম বঢ়াই দিয়া বুলি গম পোৱা গৈছে সকলোকে অনুৰোধ জনোৱা হৈছে এনে ধৰণৰ নিকৃষ্ট কাম যাতে তেওঁলোক লিপ্ত নহয় অন্যথা তেওঁলোকৰ বিৰুদ্ধে বিধিগত ব্যৱস্থা লবলৈ আমি বাধ্য হ'ম সকলোকে পুনৰবাৰ মই অনুৰোধ কৰিছো ব্যৱসায়ীসকলক বানৰ সুযোগ লৈ যাতে মৰিগাঁও জিলাত কোনো ধৰণৰ মূল্যবৃদ্ধি নহয় ধন্যবাদ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110